चलित विधानसभा मिसिंग भाषा ब्रिजिंग भाषा अर्थात मैं अहोजीवी भाषा हिसाब से स्वीकृति प्रदान करहोजीवी भाषा जी ब्रिजिंग भाषा भी क्या है सीट हमें आम मिशिंग भाषा तो विलुप्त हो सब इतना नाइन्टीन इतना नेक्स्ट इयर गोल्डेन जुबली हम आगम कैबांगार पंचाश बस इन दिन मैं भाषार कारण संग्राम करो इतना जो मिशिंग भाषा तो केवल সহযোগী ভাষা হিচাপে যদি ঘোষণা করে তেতিয়ালে মিচিং ভাষাটো বিলুপ্ত হ'ব। ইয়াতে আপোনালোকৰ নিজৰ এগৰাকী মিচিং জনজাতিক প্ৰতিনিধিত্ব কৰা এগৰাকী মন্ত্ৰী যেনে ডক্টৰ ৰণেশ পেগু শিক্ষামন্ত্ৰী হৈ আছে, আমি জনাত তেওঁৰ প্ৰত্যক্ষ সহযোগতে ইতিমধ্যে বিধানসভাত মিচিং ভাষা সহায়কাৰী ভাষা হিচাপে অধীনত প্ৰস্তাৱ গৃহীত কৰিছে। এই সন্দৰ্ভত আপুনি ৰণেশ পেগুলৈ কি আহ্বান জনাব? আমি তেখেতক মাননীয় মন্ত্ৰী মহোদয় শিক্ষামন্ত্ৰী মহোদয়ক আমি পুনৰবাৰ আহ্বান জনাম যে মিচিং ভাষাক ব্ৰিজিং ভাষা অৰ্থাৎ সহযোগী ভাষা হিচাপে ঘোষণা কৰক, পুনৰবাৰ বিবেচনা কৰক, যিহেতু ইয়াতে মিচিং ভাষাৰ লগতে আমাৰ গোটেই আমাৰ জাতিটোৰ ইয়াত কথা আছে। মিচিং ভাষা জীয়াই থাকিলেহে আমি জনসাধাৰণ মিচিং জনসাধাৰণ জীয়াই থাকিব পাৰিম। আৰু নিশ্চিতভাৱে আকৌ আমি পুনৰবাৰ কৈছোঁ যে মন্ত্ৰী মহোদয়ে এই ক্ষেত্ৰত যিটো মানে ব্ৰিজিং সহযোগী ভাষা তেখেতে মানে ঘোষণা কৰা হৈছে তেখেতে এই ক্ষেত্ৰত পুনৰবাৰ বিবেচনা কৰিব। এইটো বৰ্ষৰ যিটো বিধানসভাত মিচিং ভাষাক ব্ৰিজিং ভাষা হিচাপে অৰ্থাৎ সহযোগী ভাষা হিচাপে ঘোষণা কৰা হৈছে এইটোতো নিশ্চিতভাৱে অতি দুৰ্ভাগ্যজনক কথা। আৰু ইয়াতে চাওক নাইনটিন ছেভেণ্টি ওৱানৰ পৰা মিচিং আগম কাবাং তেতিয়াৰ পৰা যত্ন হৈছিলে, জন্ম হোৱাৰ পাছৰে পৰা মিচিং ভাষাৰ ক্ষেত্ৰত ডেভেলপমেণ্টৰ ক্ষেত্ৰত বহুত আগবাঢ়ি গৈছিল। আৰু 1985ত মিচিং ভাষাক স্বীকৃতি প্ৰদান কৰে, ঠিক তাৰ পাছতেই পাছৰ পৰাই মিচিং ভাষা প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে মিচিং ছাবজেক্ট টিচাৰ লেংগুৱেজ টিচাৰ মিচিং লেংগুৱেজ টিচাৰ বুলি টিচাৰ এপইণ্টমেণ্ট দিয়া হৈছিল। তো এতিয়া আমি যিহেতু অসমৰ জনগোষ্ঠীৰ ভিতৰতে আমি দ্বিতীয় সৰ্ববৃহৎ জনগোষ্ঠী, আমাৰ জনসাধাৰণ মানে মিচিং মানুহ ইয়াতে মানে মিচিং ভাষাৰ কাৰণে ইমান মানে এতিয়া আন্দোলন কৰি থকাৰ পাছতো এতিয়া মানে চৰকাৰে মানে ব্ৰিজিং ভাষা হিচাপে সহযোগী ভাষা হিচাপে ঘোষণা কৰাটো অতি দুৰ্ভাগ্যজনক। আৰু এতিয়া চাওক ৰাষ্ট্ৰীয় শিক্ষানীতি NEP তাতে মানে এটা কথা কোৱা হৈছে যে যিবোৰ ভাৰতবৰ্ষত জনজাতি সৰু সৰু ক্ষুদ্ৰ ক্ষুদ্ৰ জনজাতি আছে সেই জনজাতিসকলৰ যিটো মাডাৰ টাং মানে মাতৃভাষা সেই মাতৃভাষা হিচাপে স্কুলত বিদ্যালয়সমূহত প্ৰৱৰ্তন কৰিবৰ কাৰণে ডাইৰেকশ্যন এটা দিয়া হৈছে। কিন্তু দুৰ্ভাগ্যজনক কথা এতিয়া মিচিং ভাষাই NEPৰ যিটো ডাইৰেকশ্যন NEPৰ যিটো নিৰ্দেশনা তাক মানে নস্যাত কৰা হৈছে অসম চৰকাৰে নস্যাত কৰি পেলাই মিচিং ভাষাটোক সহযোগী ভাষা হিচাপে বিধানসভাত মানে এইটো উপঙা ভাষা হিচাপে এই ক্ষেত্ৰত আমি কওঁ NEP যিটো ৰাষ্ট্ৰীয় শিক্ষানীতি আধাৰত যিটো ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠীৰ ভাষা এটা বিদ্যালয়সমূহত মাতৃভাষা হিচাপে ফুল মিডিয়ামৰ ইনষ্ট্ৰাকশ্যন হিচাপে স্বীকৃতি প্ৰদান কৰিলেহে এটা জনগোষ্ঠী ভাষা সংস্কৃতি ভাষাৰ লগতে সংস্কৃতি থাকে গোটেইকেইটাই হ'ল ভাষাৰ লগতে তাত মানে সোমাই থাকে। সেইকাৰণে ভাষা নহ'লে কোনো জনগোষ্ঠীয়ে মানে উন্নয়ন হ'ব নোৱাৰে আৰু শিক্ষিত হ'ব নোৱাৰে। সেইকাৰণে মই ভাবোঁ অসম চৰকাৰৰ আমাৰ শিক্ষামন্ত্ৰী মহোদয় পুনৰবাৰ মই আহ্বান জনাওঁ যে যিহেতু মিচিং ভাষাক যিটো অসহযোগী পুনৰ ভাষা হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছে তেখেতে পুনৰ বিবেচনা কৰক বৃহত্তৰ মিচিং জাতিটোৰ কাৰণে আৰু ভৱিষ্যতৰ কাৰণে ধন্যবাদ।